প্রমোট বড়ই আছে কততে প্রমোট বড়ই আছে কততে মুসলিম সম্প্রদায় যেটো অশান্তি পরিবেশ আনিছে এটো আমার কারণে দুর্ভাগ্যজনক আমি কইছো কিয় মুসলিমৰ ওপৰত ইমান অত্যাচাৰ একপক্ষীয়ভাৱে কিয় অত্যাচাৰ যদি ইভেকশ্যন কৰে তেতিয়াহ'লে নেক্সট দিনাই আহি পেলাই আমি দল হিচাপে আহি পেলাই আপোনালোকক ইয়াত আগৰ নিচিনা বহিব কাৰণে ব্যৱস্থা কৰি দিম বুলি আমি কথা দিছোঁ ইভেকশ্যন নটিচ পাইছে ইহঁতৰ লগত আলোচনা কৰিব আহিছোঁ আমি আমাৰ দলৰ সিদ্ধান্ত সেইটো সব জায়গাতে যাব বি টি চি অঞ্চলত বহুত জায়গাত এনেকুৱা ইভেকশ্যন কৰিবৰ কাৰণে স্পেচিয়েলি মুছলিম সম্প্ৰদায়ৰ ওপৰত এইটো হৈ আছে তো ইয়াত নিশ্চয় এটা ৰাজনীতি আছে প্ৰমোদ বড়োৰ একপক্ষীয়ভাৱে এটা ৰাজনীতিৰ ষড়যন্ত্ৰ আছে সেইটো আমি দেখিবলৈ পাইছোঁ যে নহওক আমাৰ আমি আহিছোঁ ইয়াত ৰাইজৰ লগত আলোচনা কৰিবৰ কাৰণে কেনেকুৱা আছে মুঠতে আমি কৈছোঁ যে 2003 চনৰ 10 ফেব্ৰুৱাৰীলৈকে যিসকল আছে চবেই ব্ৰিটিছৰ বাসিন্দা আপোনালোকে একো চিন্তা কৰিব নালাগে যদি ইভেকশ্যন কৰে তেতিয়াহ'লে নেক্সট দিনাই আহি পেলাই আমি দল হিচাপে আহি পেলাই আপোনালোকক ইয়াত আগৰ নিচিনা বহিবৰ কাৰণে ব্যৱস্থা কৰি দিম বুলি আমি কথা দিছোঁ আৰু আমি সুধিছে আপোনালোকে ইয়াত ভোটাৰ হয় না নহয় আমি সুধিছোঁ ইহঁতে কৈছে ইয়াৰে ভোটাৰ আমি 4 বাৰ বি টি চি নিৰ্বাচনত ইলেকশ্যন দিছে এম পি ইলেকশ্যনতো ভোট দিছে এম এল এ ইলেকশ্যনতো ভোট দিছে মুঠতে 12 বাৰ হৈ গ'ল ইহঁতে বি টি চি গঠন হোৱাৰ পিছত এম পি ইলেকশ্যন এম এল এ ইলেকশ্যন আৰু বি টি চি নিৰ্বাচনত ভোট দিয়াটো তাৰমানে ইয়াতে ইয়াত ভোট দিয়া মানে ইহঁতে বি টি চিৰ বাসিন্দা চুক্তিত লেখা আছে স্পষ্টকৈ যে 2003 চনৰ 10 ফেব্ৰুৱাৰীলৈকে যিসকল আছে চবেই বি টি চিৰ বাসিন্দা আৰু যিসকলৰ লগত মাটিৰ পাত্তা নাই আজিৰ দিনত আমি চৰকাৰ অহাৰ পিছত চব জাতি জনগোষ্ঠীকে মাটিৰ পাত্তা ব্যৱস্থা কৰি দিম বুলি আমি কৈছোঁ আগতে কৈ আহিছোঁ আমি যোৱা 15 বছৰত আমি দিব পৰা নাছিলোঁ কৰেচ অঞ্চলত থকা সকলক আমি প্ৰায়ৰিটি দিছিলোঁ এতিয়া আমি চৰকাৰ আহিলে ফৰেষ্ট হওক বা এইফালে কি কয় এইটো প্লেন জেগাতে হওক আমি চবকে মাটিৰ পাত্তা দিয়াৰ ব্যৱস্থা আমি কৰিম আৰু আমাৰ প্ৰিপাৰেশ্যন আছে মাটি জৰীপ কৰি পেলাই মাটিৰ পাত্তা দিয়াৰ কথা দিয়া আছিল আমাৰ বি টি চিয়ে কিন্তু আমি চৰকাৰত আহিবলৈ সক্ষম হোৱা নাই সেইকাৰণে আমি দিব পৰা নাই কিন্তু প্ৰমোদ বড়োৱে আজি মুঠতে মুছলিম সম্প্ৰদায়ৰ যিটো অশান্তি পৰিৱেশ আনিছে সেইটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক আমি কৈছোঁ কিয় মুছলিমৰ ওপৰত ইমান অত্যাচাৰ একপক্ষীয়ভাৱে কিয় অত্যাচাৰ এনেকুৱা চৰকাৰী মাটি বা খাচ লেন বা এনেকুৱা খাচ লেন বা একচজা মাটি এনেকুৱাত অকল মুছলিম মানুহ নাই চব জাতি জনগোষ্ঠী অলপ হ'লেও কম বেছি পৰিমাণে আছে বড়োসকলেও আছে কম পৰি কিছু হ'লেও হয়তো নিশ্চয় বেংগলীসকলেও আছে হয়তো নিশ্চয় কোনোবা ৰাজবংশীও আছে কোনোবা হয়তো আদিবাসীও আছে নিশ্চয় থাকিব বি টি চিত সকলো জাতি জনগোষ্ঠী আমি দেখিবলৈ পাইছোঁ যে অলপ কম বেছি পৰিমাণে হ'লেও খাচ মাটিত বহি পেলাই আছে ইহঁতক মাটিৰ পাত্তা দিয়াৰ কাৰণে ব্যৱস্থাহে কৰিব লাগে চৰকাৰে আৰু এই মাটিৰ পাত্তা দিয়াৰ অধিকাৰটো আমাৰ বি টি চিত আছে যিহেতু লেণ্ড ৰেভিনিউ ডিপাৰ্টমেণ্টটো ট্ৰেন্সফাৰ ডিপাৰ্টমেণ্ট এইটো অসম চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিব নালাগে বি টি চিয়ে যি কৰে য'ত যি কৰিব পাৰে এইটো সিদ্ধান্ত লৈ কৰিব পাৰে কোকৰাঝাৰ আৰু চিৰাং জিলাৰ ৰাইজে ৰাজাফৰনি থাকাই গোজনথাও খৌৰাং এপসুনি হেফাজাব হনাইজং ফৈগৌ 23 আগষ্ট 2023 ইংয়াও কোকৰাঝাৰ চৰকাৰী পৰাইচালিমায়াও পুংবিলিনি 2 ৰিংগানিফ্ৰাই মোনাবিলিনি 4 ৰিংগাসিম সা সানজা ভাৰতনি গজামসিন গব আয়ুর্বেদিক কলেজ এণ্ড হস্পিটেলা দেহা মেডিকেল চেকআপজন লগেছে সাংগ্রামটি মেল খুংফুনে জাগান বে দেহা মেডিকেল চেকআপজন লগেছে সাংগ্রামটি মেলাও গাছেই সা 26 গুবুন গুবুন বিফাননি রঙ্গতি গনাং স্পেশালিস্ট ডক্টরফ্রা বে হাবাফারিয়াও বাহাগ লাগান
बेनिखायनो गोसोगुदुं रायजो राजा बिथांमोना बैसानखालि थिखानाय जायगा आरो समाव नुजाथिफैना गावनि सावस्रिखौ बेसेन नाङा लासिनो नायफैनो हागोन।